Good evening, everyone. Hello, Arjuna. Good evening, and welcome to Only Competition. So, last jigita amar Maharathir class asile olop tan asile. I know adverb ami gotekhini rules ji paru he rules ami koiso. Now, students burer eta question asile, sir, ami adverb ji hokol hobdo homuh paisu ba hobdo paisu. Hene dhorne adjective ji hokol hobdo paisu. Pronoun to same hobdore use kora hoy. আমি কেনে ধৰণে ধৰি লম যে pronounৰ use কৰা হৈছে নে adjectiveৰ use কৰা হৈছে নে adverbৰ use কৰা হৈছে for example মই যদি interrogative statementsৰ কথা পাতো interrogative statements আপোনাৰ whichৰ লগতো start হয় whenৰ লগতো start হয় whatৰ লগতো start হয় so what কেতিয়া আপোনাৰ pronoun হ'ব কেতিয়া adjective হ'ব আৰু কেতিয়া আপোনাৰ adverb হ'ব এই বস্তুটো কেনেকৈ ধৰিব পাৰো now আপোনাৰ এই কোৱেশ্চনটোৰ ওপৰতে examiners বিলাকে নিজৰ কোৱেশ্চনৰ ফৰ্মেশন কৰে কেনে ধৰণে কোৱেশ্চনৰ ফৰ্মেশন কৰে এবাৰ আমি এক্সাম্পল চাই লওঁ এক্সাম্পল চোৱাৰ আগতে মই আপোনাক কৈছো যদি আমাৰ এপটো ইতিয়ালৈকে আপুনি ডাউনলোড কৰা নাই তেন্তে এপটো ডাউনলোড কৰি ল'ব বিকজ বহুত সোনকালে জেএএ এৰ এটা টেষ্ট সিৰিজ আমি আনিবলৈ গৈ আছো পাঁচটা কোৱেশ্চন পেপাৰ থাকিব ফুল লেন্থ টেষ্ট হয় লগতে অসমীয়াৰ কোৱেশ্চনৰ তাতে পাই যাব সো ইতিয়ালৈকে যদি আপুনি এপটো ডাউনলোড কৰা নাই প্লিজ ডু ডাউনলোড দা এপ আৰু ইতিয়া আমাৰ তাত একদম সময় বাছি থকা নাই সো যদি ইতিয়াও আপুনি ভাবি আছে যে মোৰ কোৰ্সটো যেতিয়া কমপ্লিট হ'ব তেতিয়া হে মক টেষ্ট লগাম তেন্তে ইউ উইল বি ভেৰি লেট বহুত লেট হৈ যাব আপুনি যেতিয়ালৈকে প্ৰথম মক টেষ্ট লগাব একেলগে আপুনি একদিনত এখটা মক টেষ্ট লগাব নোৱাৰে এদিন কৰি আপুনি মক টেষ্ট ষ্টাৰ্ট কৰি দিয়ক দি দিবা ঠিক আছে now if we talk about ssc exam patternৰ যদি কথা পাতো cgl 2022 part of speechৰ question আহিছিলে এতে সুধিছে যে what কি হয় adjective হয় adverb হয় pronoun হয় কোৱেশ্চনটো আছিলে what books have you read কোন গিটা কিতাপ আপুনি পঢ়িছে সো এতে আমি word to as a adjective use কৰিছো নে adverb use কৰিছো নে pronoun use কৰিছো আপুনি ধৰিব লাগিব answer to adjective কিয় adjective হয় আমি পিছত ডিসকাস কৰিম তাৰ পিছত 2021 ত CHS ৰ কোৱেশ্চন আছিলে whom do you think will win now error detection ৰ কোৱেশ্চন আছিলে এটা আপোনাক খুদা নাই যে adjective হয় নে pronoun হয় কিন্তু এই কথাটো আমি বহুত আগতে ডিসকাস কৰিছিলো যে who কেটা ইউজ কৰা হয় আৰু whom কেটা ইউজ কৰা হয় আমি বহুত ভালকে পঢ়ি লৈছো pronounৰ টাইমতে পঢ়ি লৈছো যে who আমি ইউজ কৰো যেটা সাবজেক্টৰ কথা পাতি আছো আৰু whom ইউজ কৰা হয় যেটা আমি অবজেক্টৰ কথা পাতো হেনে ধৰণে যদি আপুনি CGL 2020 ৰ কোৱেশ্চন দেখি পায়তে সেন্টেন্স ইমপ্ৰুভমেন্টৰ কোৱেশ্চন আছিলে he asked me where am I going so where কোত আপুনি ইমপ্ৰুভমেন্ট কৰিব লাগিব where I was going at the tense to apuni saba lagibo je tense to apuna correctly chosen hoy ne noy good evening sir after so long oh arjinam sorry anjuman dekhi paiso roba tumar status to tumi ghuri asila boli ekona অকল এসএসসি এক্সামতে নহয় যদি আমি ব্যাংকিং এক্সামৰ কোৱেশ্চন পাতো IBPS PO 2021 ত কোৱেশ্চন আহিছিলে এৰৰ ডিটেকচনৰ the manager asked the employees that which document they needed for the audit process no error quote ase error to asile that which documents right which documents that apuni he koriba lagibo which or logot that apuni logaba noare duita apunar ki hoy jabo demonstrative hoy jabo right they are relative আৰু demonstrative so একেলগে আপুনি ইউজ কৰিব নোৱাৰে হেনে ধৰণে যদি আমি SBI clerk 2020 ৰ কোৱেশ্চন দেখি পাও ফ্ৰেজ ৰিপ্লেসমেন্ট মানে কোনটো পাৰ্ট অফ দি স্টেটমেন্ট আপুনি চেঞ্জ কৰিব লাগিব replace the underline phrase can you tell me when does the bank open so when does the bank open ৰ জাগাত আপুনি কি ইউজ কৰিব লাগে that is important এনে ধৰণে RRB 2020 ত আপোনাৰ ৰিজনাল ৰুৰাল বেংকৰ যে কোৱেশ্চন পেপাৰ থাকে 2020 ত আপোনাক খুদা হৈছে dash of the candidates has been selected for the final interview who which what whom কি হ'ব লাগে okay so এনে ধৰণৰ কোৱেশ্চনৰ আনসাৰ দিব লাগিলে আপুনি ডিফাৰেন্সিয়েচন টো বুজিব লাগিব যে adjective কেটা ইউজ কৰা হয় adverb কেটা ইউজ কৰা হয় আৰু pronoun কেটা ইউজ কৰা হয় sir wedding plus গা বেয়া আচ্ছা ঠিক আছে দৰপ ল sir কালি 8টাত ক্লাস নাছিল না কালি মুৰো গা বেয়া হৈছিলে সো হে কাৰণে যোৱা কালি মই ক্লাস লবা নোৱাৰিলো কিন্তু আজিৰ পৰা আকৌ আপোনাৰ ক্লাস মানে যেটো নরমাল টাইমিং আছিল হেতু টাইমিংত নহয় বাৰু গাটো অলপ বেয়া আৰু ঠাণ্ডাও পৰিছে সো ৰাতি 8টাত তো মই ক্লাস লবা নোৱাৰিম ৰাতি 8টাৰ ক্লাসটো ইটা লৈ দিছো 5টা বজাত ওকে the problem is student gets confused এই বস্তুটো মই কৈছো students get confused যে what
বা pronoun আপোনাৰ adjective আৰু adverb ক'ত ইউজ কৰিব লাগে আৰু কেনে ধৰণে ইউজ কৰিব লাগে যেতিয়া আমি pronounৰ কথা পাতো you have to understand এতিয়া প্ৰথমে আমি লজিকৰ কথা পাতি আছো pronounৰ যেতিয়া আমি কথা পাতো you have to understand pronoun কিহৰ behalfত লগোৱা হয় pronoun means আপুনি nounৰ জাগাত এটা শব্দ ইউজ কৰিবলৈ গৈ আছে সো হেনে ধৰণে যেতিয়া আপুনি কোৱেশ্চন মেকিং ওয়াৰ্ডস ইউজ কৰিব মানে wh কোৱেশ্চন ফৰ্মিং ওয়াৰ্ডস ইউজ কৰিব যেনে ধৰণে আপোনাৰ হয় what হৈ গল when হৈ গল which হৈ গল এই সকল যেতিয়া শব্দ আপুনি ইউজ কৰিব you have to find out যে আমি ৰিপ্লেস কাক কৰি আছো আমি নাউনক ৰিপ্লেস কৰি আছো নে pronounক ৰিপ্লেস কৰি আছো নে কাক ৰিপ্লেস কৰি আছো তেতিয়া আপুনি গম পাব যে হেতু what pronounত হয় নেকি adjectiveত what কেতিয়া হয় adjectiveৰ লগতো বহুত simple case যেটা আপুনি adjective দেখি পায় নহয় 90% of the caseত হে adjectiveৰ লগা লগ আপোনাৰ noun লগাই থাকিব সো adjective বিচাৰা বেছি টান নহয় example টো চাও কি লেখা আছে what do you want pronounৰ কেছত লেখা আছে what do you want আৰু যদি আমি adjectiveৰ কেছত দেখি পাও কি লেখা আছে what books are you reading আৰু ইটা যদি আমি এটা মাৰ্ক কৰিবলৈ যাও এটা বস্তু বহুত নিৰ্দিষ্টভাৱে দেখি পাও আমি water পিছত এতে auxiliary verb use কৰিছে pronounৰ কেছত আমি কি দেখি পাইছো wh question আছে তাৰে পিছতে আমি verb এটা দেখি পাও helping verb আৰু adjectiveৰ কেছত হেনে ধৰণে যেটা আমি what বা wh question দেখি পাও তাৰে লগতে আপোনাৰ noun থাকিব আৰু যেটা adverbৰ কথা পাতো you have to figure out যে এই what where which এই সকল শব্দয়ে কাক মডিফাই কৰি আছে এটা actionক যদি মডিফাই কৰি থাকে তেন্তে আপুনি adverb use কৰিব পাৰে I don't know where he went. Ita where apuna kak modify kori ase, where modify kori ase went. Went ki hoy, went is a verb. Gore past tense ki hoy, went hoy. So apuni ene dhornet adverb or case dhoribo lagibo kintu pronoun aru adjective or case bahut easy hoy. Now pronoun ki hoy ei bostu to ami agote gom pa pronouns are those words which are used in replacement of noun. Nounok replace koriboloi ji hokol shobdo ba shobdo homohor ami use koru tak ami pronoun buli ko. Example dia ase apuni example পঢ়ি লব এতে বেছি টাইম ক্ষতি কৰিবৰ হে নাই what is adjective এটো আমি পঢ়িছো adjective কি হয় adjective এনে ধৰণৰ শব্দ হয় যেনে quality quantity এটা নাউনৰ বা pronounৰ আমাক শো কৰে right adjective or order কি হয় os comp আমি পঢ়িছিলো os comp আমি গম পাও সো এটো বস্তু আপুনি আগৰ পৰা গম পায় এটো বস্তু আমি স্কিপ কৰি দিছো adverb কি হয় adverb এটা adjective কাক মডিফাই কৰিছিলে adjective মডিফাই কৰিছিলে আপোনাৰ নাউনক হেনে ধৰণে adverb কাক মডিফাই কৰে আমি adverb যেটো rules পঢ়িছিলো তাতে প্ৰথম সেশনতে আমি পঢ়িছো যে adverb মডিফাই কৰে কাক verbক adjectiveক নিজক মানে adverbক হেনে ধৰণে conjunction বা এটা গোটে সেন্টেন্সৰ আমি কথা পাতো তেন্তে সেন্টেন্সক ৰাইট গুড ইভিনিং পল্লৱী সো ডেফিনেশন পঢ়ি একো লাভ নাই এটা ইন্টাৰোগেটিভ pronoun who যেটা আপুনি who শব্দটো সুধিব নহয় অলৱেজ ৰিমেম্বাৰ আমি কাৰ কথা সুধি আছো এজন মানুহ মানে এজন নাউনৰ কথা পাতি আছো সো নাউনৰ যদি কথা পাতে দ্যাট মিন্স you are replacing a person or a subject apuni subject ba person ok replace kori ase that means apuni ki use koribo lagibo pronoun use koribo lagibo what e hoday apunar eta bostu ba idea so bostu idea ita bostur karone apuni pronoun use koriba pare idea karone apuni pronoun use koriba pare because noun ki hoy abstract noun ami pohisilu hene dhorone apuni adjective use koriba pare tar pisot which replaces a specific choice eta choice ok replace kore jeta ami which shobdo to use koru aru whom ita who aru whomor majot ki parthekyo eto ami agote koi loisu whose amak show kore eta possession kar hoy e pen to kar hoy e pen to mur hoy so whose mane ami possession show kori aso okay for example eta question eta dia ase what book are you reading তো এবাৰ মোক কৈ দিয়কচোন what book am I reading বা what book are you reading এটা what to কি হ'ব adjective হ'ব নে adverb হ'ব নে pronoun হ'ব আপোনাৰ মতে কি হ'ব লাগে এবাৰ চ্যাটত আনসাৰ দিয়া কোৱেশ্চনটো মই কৈ দিছো যদি আপুনি ভালদৰে দেখি পোৱা নাই মই কোৱেশ্চনটো কৈ দিছো what book are you reading কোনটো বুক আপুনি পঢ়ি আছে সো এতে what শব্দটো কি হয় adjective হয় adverb হয় নে pronoun হয় তেতিয়া মই বুজি লম যে আপুনি ডিফাৰেন্সিয়েশন কৰিব পাৰিছে
চ্যাটত কৈ দিয়ক যিসকল ষ্টুডেণ্টে জইন কৰিছে अंजुमन पल्लवी अर्जिना आंसर दिया কি হ'ব লাগে দিলীপ সৰি ডিম্পি এডজেক্টিভ ইয়েস না এডজেক্টিভৰ কেছত সদায় মনত ৰাখিবা যেতিয়া আমি ইন্টাৰোগেটিভ এডজেক্টিভৰ কথা পাতি আছো হেতু হোৱাটে কিয় নহওক উইচে কিয় নহওক হুৱে কিয় নহওক অলৱেজ ৰিমেম্বাৰ WH কোৱেশ্চনৰ পিছত আপুনি সদায় এটা নাউন দেখি পাব what book noun which pen noun whose notebook noun what time noun which route noun so সদায় যেটা আপুনি দেখি পাব what হক বা which হক তাৰে পিছত যদি এটা noun লেখা আছে that means we are talking about adjective কাৰ কথা পাতি আছো adjectiveৰ কথা পাতি আছো হেনে ধৰণে next আমি চাও interrogative adverb when will you complete where did he go how does she solve the problem now when will you complete ete when e kar kotha hudi ase apunar kotha hudi ase na apunar porosir kotha hudi ase ne actioner kotha hudi ase complete ketia koriba complete ki hoy action hoy so action ok modify koribo lagile ami ki time ok modify kori aso when asked about the time ketia complete koriba so jehetu ami ketia complete koriba hudisu ki complete koriba ta actioner kotha pati aso so ete ami when ki hor karone use korim when use kora hobo adverb or nisina where did he go kod gol he so ete where kak modify kori ase place ok kod goise right so kod goise kontu place ot goise ei bostutuk modify koribole ami ki sam we will be checking out the adverb how does she solve the problem ete how e kak signify kori ase kene dhorne tai question to solve koriba parile ba question or answer diba parile so therefore how e kak solve kori ase how e kak modify kori ase solve ok modify kori ase hene dhorne baki kita example jeta moi apunak ppt to dim bhal dore apuni sabo always remember why er kotha patu when er kotha patu how er kotha patu apuni adverb or case ot hodaye nijok hudibo lagibo je question to ki hudha hoise কোনটো বস্তুৰ কাৰণে হেতু এডভাৰ্বক সিগনিফাই কৰি আছে নে নাউনক যদি নাউনক কৈ আছে তেন্তে এডজেক্টিভ হ'ব আৰু যদি একচনক সিগনিফাই কৰি আছে তেন্তে আমি এডভাৰ্ব ইউজ কৰিম ওকে নাও আমি যদি ওয়াটাৰ কথা পাতো নহয় এজ আ pronoun ইউজ কৰা হয় আৰু এজ আ এডজেক্টিভ এডভাৰ্ব বহুত কম কেছত আপুনি দেখি পাব যে what to এজ আ এডভাৰ্ব ইউজ কৰা হৈছে সো what আপোনাৰ pronounত কি দেখি পাও water পিছত কি আমাৰ verb লগাই আছে আৰু adjectiveৰ কেছত কি দেখি পাও water পিছত আপোনাৰ noun লেখা থাকিব সো এই বস্তুটো নিজৰ নোটবুকত লিখি লব যে pronounৰ কেছত কি হ'ব water লগত সদায় what plus noun ইউজ হয় আৰু adjectiveৰ কেছত what plus কি ইউজ হ'ব সৰি pronounৰ কেছত what plus verb ইউজ হয় আৰু adjectiveৰ কেছত what plus noun ইউজ হ'ব which সদায় আপুনি pronounৰ লগত দেখি পাব আৰু adjectiveৰ লগত adverbৰ লগত again বহুত কম এনে ধৰণৰ কোৱেশ্চন যত which adverb নিচিনা কাম কৰে so always remember pronounৰ লগতো which is correct whichৰ পিছত কি আহিছে verb আহিছে আৰু which answer so এতে whichৰ পিছত কি আহিল noun আহিল যেটা adjectiveৰ কথা পাতো where pronounত বেছি ইউজ নহয় adjectiveত বেছি ইউজ নহয় অকল adverbত সবচে বেছি ইউজ আছে so where are you going কোত গৈ আছা এতে আমি একশনৰ কথা পাতি আছো যে কোনটো প্লেছত তুমি গৈ আছা কোনটো ডাইৰেকশনত তুমি গৈ আছা সো देयरफॉर এতে where শব্দটো বেছি ভাগ আপুনি কোত দেখি পাব এডভাৰ্বত দেখি পাব এইবিলাক নোট কৰি থাকিব দে হাউ তো আপুনি pronounত বেছি দেখি নাপায় কোত দেখি পাব এডজেক্টিভত আৰু এডভাৰ্ব না এডজেক্টিভ আৰু এডভাৰ্বৰ মাজত আপুনি পাৰ্থক্যটো বহুত ধুনিয়াকে দেখি পায় যেটা হাউৰ লগত আপোনাৰ নাউন লগাই থাকে তেন্তে আপোনাৰ কি হ'ব এডজেক্টিভ হ'ব আৰু যদি নাউন নাই তেন্তে আপুনি এডভাৰ্ব বুলি ক'ব পাৰে how many books হাউৰ লগত কি আছে বুকস আছে how did you solve the problem so এতে হাউৰ পিছত কি আছে আপোনাৰ verb আছে when pronounৰ লগত when use একদমে আমি নকৰো adjectiveৰ লগত বহুত কম when use কৰা হয় অকল when যেটা আপুনি দেখি পায় নহয় সদায়
98% of the time when আপোনাৰ কিহৰ কাৰণে ইউজ কৰা হয় 98% of the time adverbৰ কাৰণে ইউজ কৰা হয় সো এইবিলাক হৈছে সৰু সৰু কথা যেটো আপোনাৰ এক্সামত বহুত ডাঙৰ হেল্প কৰিব যেটা আপুনি চিনি পাব লাগে যে এডজেক্টিভ হয় নে এডভাৰ্ব হয় নে প্ৰনাউন হয় ওকে এটো আপোনাক নালাগে কুইক ডিসিশনটো পঢ়ি লব যেটা মই পিপিটি দিম নাও এইগিটা কোৱেশ্চনৰ আনসাৰ দিয়ক মোক কোৱেশ্চন নম্বৰ 1 which of these pens do you prefer now এই বস্তুটোত which যেটো শব্দ আছে হেতু এডজেক্টিভ হয় নে pronoun হয় নে আপোনাৰ adverb হয় কি হ'ব যদি আপুনি লাষ্ট স্লাইডটো লিখি লৈছে তেন্তে ইয়াৰে আনসাৰ দিয়াত বেছি টান হ'ব নালাগে সো প্ৰথম কথাটো হল which শব্দটো বেছিভাগ আপুনি pronounত ইউজ কৰে নহলি adjectiveত ইউজ কৰে Now, a which শব্দটোৱে কাক ৰিপ্লেস কৰি আছে which of these pens so whichৰ পিছত আমি কি দেখি পাই আছো pen দেখি পাই আছো which কাৰ কথা হদি আছে penৰ কথা হদি আছে yes it will be what it will be your adjective when did the train arrive now যদি আমি whenৰ কথা পাতো when কাৰ লগত থাকে when সদায় আপোনাৰ adverbৰ লগত থাকে বেছিভাগ 98% of the time when কাৰ লগত থাকিব adverbৰ লগত থাকিব so therefore ইয়াৰে আনসাৰ কি হ'ব second question when did the train arrive এতে when কি হ'ব when is your adverb what happened at the meeting এটা what আমি কিহৰ কাৰণে ইউজ কৰো what আপোনাৰ adjectiveৰ কাৰণে ইউজ কৰা হয় what আপোনাৰ pronounৰ কাৰণে ইউজ কৰা হয় আৰু adverbৰ কাৰণে বহুত কম আমি whatৰ ইউজ কৰো সো এতে কি ধৰণে what টো ইউজ কৰা হৈছে what happened now whatৰ পিছত আমি কি দেখি পাই আছো whatৰ পিছত এটা verb লাগাই আছে noun নাই যেহেতু আমাৰ তাত noun নাই verb আছে কোনটো কোৱেশ্চন wordৰ পিছত আপোনাৰ হে আহে verb আহে yes it is pronoun whose book is lying on the table এটা ডাইৰেক্ট আমি whoseৰ পিছত কি দেখি পাই আছো whoseৰ পিছত noun দেখি পাই আছো সো এতে whose টো কি হ'ব এতে whose টো adjective হ'ব where should we submit the application now এতে কি হ'ব লাগে where should we submit the application লাষ্ট স্লাইডত আমি দেখি পাইছিলো where যেটো শব্দ হয় pronounৰ লগত বহুত কম ইউজ কৰা হয় adjectiveতো বহুত কম ইউজ কৰো আমি অকল where টো কিহৰ লগত ইউজ কৰা হয় adverbৰ লগত ইউজ কৰা হয় সেই কাৰণে যি অকল ষ্টুডেন্টে লেট কে জয়েন কৰিছে প্লিজ আপোনালোকে এবাৰ ষ্টাৰ্টিংৰ পৰা সেশনটো চাব মই ধুনিয়াকে আপোনাক বুজাই দিম যে WH কোৱেশ্চন আপুনি দেখি পালে ভয় কৰিব নালাগে যে এই কোৱেশ্চনটো এডভাৰ্ব হয় নে এডজেক্টিভ হয় নে pronoun হয় আজিৰ সেশনৰ পিছত আপোনাৰ ডাউট নাথাকে this will be adverb okay this will be adverb so এতে মই আনসাৰ দি দিছো কিয় কি হয় আপুনি ক'ব পাৰে now let's turn to this question identify the part of the speech which book did you borrow from the library কি হ'ব which pronoun হ'ব adjective হ'ব adverb হ'ব নে verb হ'ব pretty easy to answer যিসকল ষ্টুডেন্টে এইমাত্ৰ জয়েন কৰিছে প্লিজ লাইক দ্য সেশন এণ্ড য়েছ আজিৰ পৰা মই ক্লাছটো 5টা বজাত কৰিম বিকজ ৰাতি বহুত ঠাণ্ডা লাগে 8টা বজালৈকে বহুত ঠাণ্ডা হৈ যায় সেইকাৰণে বাহিৰত গ'লে অলপ বতাৰটো চেঞ্জ হৈছে হেতু জনাই দিয়া হ'ব আপোনাক বন্দনা ষ্টাডি ব্লগছ জনাই দিয়া হ'ব আপোনাক So, আমি কি পঢ়িছো
whichৰ পিছত যদি আপুনি noun দেখি পায় তেন্তে আপোনাৰ আনসাৰটো চকু বন্ধ কৰি আপুনি কি মাৰ্ক কৰিব লাগিব adjective মাৰ্ক কৰিব লাগিব in the sentence where did you keep my notes the word where is where to কি হয় interrogative pronoun হয় interrogative adjective হয় interrogative adverb হয় নে relative pronoun হয় now where শব্দৰ লগত আমি কি ধৰিব পাইছিলো যে where শব্দটো আপোনাৰ pronounতে বহুত কম ইউজ হয় adjectiveতো বহুত কম ইউজ হয় কোড সবচে বেছি কোড ইউজ হয় where শব্দটো adverbৰ লগত ইউজ হয় so therefore where did you keep my notes প্ৰথম কথাটো হল where to সদায় adverbৰ লগত majority of the time adverbৰ লগত হ'ব secondly আমি questionৰ লজিকটো চাই লওঁ where did you keep your notes so where to কাক modify কৰি আছে where keepক modify কৰি আছে which is a verb ক'ত থলা তুমি কিতাপবোৰ বা নিজৰ নোটছবোৰ ক'ত থৈছ so ক'ত থৈছ so এটো this is a action actionৰ যেটা মই question সুধিম it will be what it will be an adverb so the correct answer is option C interrogative adverb question number 3 what is your opinion on this matter whater লগত আমি কি পঢ়িছো what সদায় আপোনাৰ pronoun বা adjective হ'ব so এতেতো বহুত easy pronounৰ লগত what কেনে ধৰণৰ structure use কৰে আৰু adjectiveৰ লগত কেনে ধৰণৰ structure কৰে এই মাত্ৰ আমি use কৰি আহিছো so please কৈ দিয়া এতে কি হ'ব what adjective হ'ব নে pronoun হ'ব adverbৰ লগত তো use নকৰো option C yeah নহয় নহয় what আপোনাৰ adverbৰ লগত কম হয় what আপোনাৰ adverbৰ লগত কম use হয় adjective আৰু pronounৰ লগত what বেছি use হয় কি হ'ব লাগে আনসাৰ অকল দুটা ষ্টুডেন্টে আনসাৰ দিলে যে মনখন ভাল লাগিছিল পঢ়ি পূজা বৰুৱা মোৰ ক্লাছ কৰি ভাল নালাগে নেকি মন কৈ দিম বাৰু আপোনাৰ কথাটো কৈ দিম মই so water যদি আমি কথা পাতো what is used in adjective as well as pronoun structure to আমি কি পঢ়ি আহিছো structure to পঢ়ি আহিছো adjective যদি হয় তেন্তে wh questioner লগত কি হ'ব লাগে noun হ'ব লাগে আৰু যদি pronounৰ কথা পাতো wh questioner লগত কি হ'ব লাগে verb হ'ব লাগে so এতে কি আছে water পিছত auxiliary verb আছে so আপোনাৰ answer to কি হ'ব answer to হ'ব pronoun correct answer is option A how many students attended the seminar how many কেনে ধৰণৰ ফাংচন কৰি আছে adverbৰ adjectiveৰ pronounৰ নে verbৰ what should be the answer এতে হেল্প নকৰো মই এবাৰ আনসাৰটো দিয়া কি হ'ব লাগে আনসাৰ how many কি হ'ব লাগে adverb হ'ব লাগে adjective হ'ব লাগে pronoun হ'ব লাগে নে verb হ'ব লাগে structure to আপুনি গমে পাইছে আৰ্জিনা adverb বুলি কৈছে ঠিকে আছে option A adverb students কি হয় verb হয় নে noun হয়
ষ্টুডেণ্টছ কি হয়, ভাৰ্ব হয় নে নাউন হয়? আপোনালোকে এডভাৰ্ব বুলি যে কৈ আছে, এবাৰ মোক কৈ দিয়কচোন। এই মাত্ৰ ষ্ট্ৰাকচাৰটো পঢ়িছিলোঁ ন আমি, ষ্ট্ৰাকচাৰত কি লেখা আছিলে? ষ্ট্ৰাকচাৰত লেখা আছিলে যে আপোনাৰ যদি কুৱেশ্যন ফৰ্মিং ৱৰ্ডৰ পিছত নাউন থাকে তেন্তে সদায় এডজেক্টিভ হ'ব, এডভাৰ্ব নহয়। এতিয়া হাউ মেনিৰ পিছত কোনটো শব্দ লেখা আছে? হাউ মেনিৰ পিছত লেখা আছে ষ্টুডেণ্টছ। ষ্টুডেণ্টছ আপোনাৰ নাউন হয় নে pronoun হয় নে verb হয় নে adjective হয় নে conjunction হয় নে adverb হয়, কি হয়? Noun হয়। So যদি question wordৰ পিছত আপোনাৰ noun থাকে তেন্তে আমি adjective use কৰিম নে adverb use কৰিম? কি হ'ব লাগে? adjective হ'ব লাগে নে adverb হ'ব লাগে? এবাৰ কৈ দিয়া। কি হ'ব লাগে? Adjective হ'ব লাগে। This is a adjective phrase. The correct answer is option B. Choose the correct part of speech. Tell me when the exam will start. Tell me when the exam will start. When কাক modify কৰি আছে এটা? When আপোনাৰ modify কৰি আছে টাইমক, যে কোনটো টাইমত আপোনাৰ actionটো perform কৰা হ'ব। actionটো কোনটো টাইমত perform কৰা হ'ব। So actionৰ যদি আমি কথা পাতো তেন্তে আপুনি pronounটো use কৰিব নোৱাৰে, adjectiveও use কৰিব নোৱাৰে। Correct answer কি হ'ব লাগিব? Option C, adverb. Okay, correct answer is option C, adverb. Okay. Whose is this pen lying on desk? কি হ'ব এটা answer? হুজৰ পিছত কি আছে? ভাৰ্ব আছে নে নাউন আছে? হুজ, এক মিনিট, চি দিয়াৰ আগতে হুজৰ পিছত কি আছে? ভাৰ্ব আছে নে নাউন আছে? ষ্ট্ৰাকচাৰটো মনত ৰাখা, বাৰ বাৰ মই আপোনাক সেইটোৱে কৈ আছো। WH কুৱেশ্যনৰ পিছত যদি আপোনাৰ ভাৰ্ব থাকে, what is it? আৰু WH কুৱেশ্যনৰ পিছত যদি আপোনাৰ নাউন থাকে, then what is it? Now এতে কি আছে? হুজৰ পিছত ভাৰ্ব আছে, আৰু হুজৰ পিছত যদি ভাৰ্ব থাকে তেন্তে what do we get? Pronoun আহে নে adjective আহে নে adverb আহে? কি আহে এতে? Always remember what কি কয়, WH কুৱেশ্যনৰ পিছত যদি ভাৰ্ব থাকে তেন্তে আমি pronoun use কৰো, আৰু WH ৰ পিছত যদি নাউন থাকে তেতিয়াহে আমি adjective use কৰো। না এতে কি আছে? whose is থাকিলে this is interrogative pronoun. Option A. Yes, option A is the correct answer. Okay. Now what pronoun versus adjective? মই আপোনাক কি বুজাই, এটা আমি কি বুজিছো যে what আপোনাৰ adverbতো ইউজ নকৰো, adjective আৰু pronounত বহুত বেছি ইউজ কৰা হয়। What as a pronoun? What is your name? What do you want? What happened? Always আপুনি কি দেখি পাইছে? What, it stands alone, অকলে থিয়া হয়, আৰু whatৰ পিছত যদি verb থাকে তেন্তে আমি কি ইউজ কৰিব পাৰো? pronoun. যদি এজ এ এডজেক্টিভৰ কথা পাতো সদায় আমি কি দেখি পাম? whatৰ পিছত কি থাকিব? নাউন থাকিব। what book, what color, what time, every time আমি কি দেখি পাই আছো? WH question বা whatৰে যদি কথা পাতো whatৰ পিছত কি আহি আছে? নাউন আহি আছে। so whatৰ পিছত যদি নাউন থাকে তেন্তে এডজেক্টিভ ইউজ কৰা হ'ব। yes. which, now which আমি as a pronoun use কৰো আৰু which as a adjective use কৰা হয়। which is your favorite? what do you prefer? what was selected? which seems better? which belongs to you?
which pen do you want, which option, which route, which student, which answer. Again আমি কি দেখি পাই আছো which ৰ লগত যেটা আমি pronoun ৰ কথা পাতো সদায় verb এটা লগতে আহি আছে which is, which do, which was, which seems, which belongs. আৰু যেটা আমি adjective ৰ কথা পাতি আছো সদায় এটা noun আপোনাৰ লগত থাকিব which pen, which option, which route, which student, which answer. So always remember whenever apuni which as a pronoun use koribo logote hoday apuna verb thakibo aru jeta ami adjective or kotha pato tete apuna logote noun thakibo. Where as a adverb ita where hoday apuna generally adverb or logote use hoy kintu kisuman kesot apuna adjective nisina use hoy he karone prothom kotha apuni sokhu bondo kori where to dekhi pale adverb buli maribo nalage okol nijoke question hudibo lagibo je ami ki hudi aso action to kontu place ot perform কৰিবলৈ গৈ আছে এটো কোশ্চেন যদি আপুনি হুদে where are you going ক'ত গৈ আছা সো গৈ থাকা একশনৰ কথা হুদি আছো where did he work ক'ত কাম কৰিছিলে কাম কৰা একশনৰ কথা পাতি আছো where should I sit ক'ত মই বহিব পাৰো সো বহা একশনৰ কথা হুদি আছো where do you live ক'ত থাকে তেখেত সো তেখেত ক'ত থাকে লিভিং ৰ কথা হুদি আছো where is the meeting to কোনটো জাগাত আছে সো where ৰ লগত যেটা আপুনি adverb use কৰিব নহয় action কোনটো প্লেসত হব এই কোশ্চেনৰ আনসাৰটো আপুনি পাই যাব so in that particular case where আপোনাৰ as a adverb use কৰা হ'ব okay when as a adverb again when time ৰ কথা হদে চাবা প্লেসৰ যেটা কথা হদিম কোনটো প্লেসত অ্যাকশন হবলৈ গৈ আছে তেতিয়াও আমি adverb use কৰি আছো আৰু when time ৰ কথা পাতি আছো যে action to kontu time ot kora hobo in that particular case so ami adverb use korim when will you complete your study when did the exam start what should we submit for when do we submit forms when do classes begin when will results be declared so when plus verb adverb time always remember jeta apuni when dekhi pabo noy see ete likhi disu moi when pronoun or logot ketao use kora nohoy okol adjective or logot kete ba use hobo so jeta apuni when or logot verb dekhi pai always remember write it down likhi lua monot rakha je when or logot jeta tumi verb dekhi paba teta hoday it is a adverb heto pronoun nohoy pronoun or logot when ami ketao use nokoru okay when as a pronoun is never used please write this down in your notebook okay haur kotha agote ami patiye loisu whoseor kothao apunar pata hoise yes whose as a pronoun aru whose as a adjective again same case whoseor logot jodi verb thake tente pronoun nisina use koriba para aru whoseor logot jodi adjective thake tente sorry whoseor logot jodi noun thake tente apuni as a adjective use koriba lagibo now question to answer diar agote is it clear now interrogative words bilak apunar clear hoise ne hoa na ebar koi dioksun chat interrogative words keta apunar pronoun hoy কেটা আপোনাৰ কি কয় সৰি কেটা আপোনাৰ এডজেক্টিভ হয় কেটা আপোনাৰ এডভাৰ্ব হয় আৰু কেটা আপোনাৰ pronoun হয় হেটো আপুনি ধৰিব পাইছে নে পাৱা নাই স্যাৰ পিডিএফ টু দিলে লিখিলাম ঠিক আছে ইটা ক্লাস টু শেষ হোৱাৰ পিছতে মহাৰথীৰ গ্ৰুপত দি দিম মই পিডিএফ বিলাক এবাৰ চাই লবা পিডিএফত বহুত বেছি এক্সট্ৰা ফ্যাক্টছ আছে আপুনি হেবিলাক ফ্যাক্টছ লিখিব পাৰে ক্লিয়াৰ হৈছে ঠিক আছে Which of the candidates was selected? Now, which কেনে ধৰণে ইউজ কৰা হৈছে adjective pronoun adverb নে determiner আৰু DHS ৰ কাৰণে যদি আপুনি ফৰ্ম ভৰাইছে তেন্তে আপুনি গমে পায় যে determiner কোশ্চেন আহে আমাৰ পেপাৰত so which আমি as a adverb বহুত কম ইউজ কৰো so choice কি থাকি গল which ৰ লগত আমাৰ choice থাকি গল adjective আৰু pronoun আৰু adjective আৰু pronoun ৰ ভিতৰত আপুনি কেনেকে ধৰিবা পাৰে adjective কি হ'ব which ৰ লগত noun লাগি থাকিব লাগে আৰু pronoun কেটা হ'ব যেটা which ৰ লগত verb লাগি থাকিব now question টো যদি আমি পঢ়ো which of the candidates was selected which ৰ লগত কি লাগি আছে verb লাগি আছে নে noun লাগি আছে which ৰ লগত আমাৰ কি লাগি আছে noun লাগি আছে নে verb লাগি আছে অপশন এ জি সকল স্টুডেন্টে দি আছা which ৰ লগত কি লাগি আছে noun লাগি আছে নে verb লাগি আছে আৰু wh কোৱেশ্চনৰ লগত যদি verb লাগি থাকে
হা এটা মোক খুদা স্যার অফ ভার্ব কেনেকে হৈ গল অফ তো প্রিপজিশন হয় খুদা নাই যে আপোনালোকে খুদা না মোক স্যার অফ তো আপোনাৰ ভার্ব নহয় নহয় অফ তো প্রিপজিশন হয় ডাইরেকশন আপোনাৰ শো কৰে আচ্ছা এটা ভার্ব বুলি কৈছেও কোনোবাই which of the candidates was selected এটা আপুনি এতে ডাইরেক্টলি কব নোৱাৰে যে pronoun ইউজ কৰি আছো নে adjective ইউজ কৰি আছো because whichৰ পিছত verb লাগা নাই whichৰ পিছত মই adjective ইউজ কৰা নাই ঠিক আছে নাও আপুনি এতে লজিক ইউজ কৰিব লাগিব সে which কাক মডিফাই কৰি আছে কোনগিটা ক্যান্ডিডেটক সিলেক্ট কৰা হৈছে কোনগিটা ক্যান্ডিডেটক সিলেক্ট কৰা হৈছে ৰাইট সো এতে কোনগিটা ক্যান্ডিডেট আমি which দি কি শো কৰি আছো আমি which দি এটা pronoun মানে নাউনক মডিফাই কৰি আছো ৰাইট মানে নাউনৰ জাগাত আমি ইউজ কৰি আছো নাউনৰ জাগাত যেহেতু সি এডজেক্টিভ তো হবাই নোৱাৰে বিকজ whichৰ পিছত আপোনাৰ নাউন ইউজ কৰা হোৱা নাই সিম্পল whichৰ পিছত যদি আপোনাৰ এডজেক্টিভ যেনে মই লিখিলো হয় যদি which book তেতিয়া আপোনাৰ which to as a adjective use কৰা হল হয় কিন্তু এতে whichৰ পিছত আমি নাউন দেখি নাপাও একদম এক্স্যাক্টলি পিছত আপুনি নাউন দেখি নাপায় আমি whichৰ পিছত বহুত পিছত ক্যান্ডিডেটস দেখি পাও সো হিয়াৰ ইট ইজ ইউজড এজ আ pronoun here it is used as a pronoun find the error now these type of questions come in banking exam banking examত যদি আপুনি পৰীক্ষা দিবলৈ যায় যিসকল ষ্টুডেন্টে LICৰ কাৰণে ভৰাইছে ফৰ্ম হিহতৰ তাত এনে ধৰণৰ কোৱেশ্চন আপুনি ফেস কৰিব পাৰে the principal asked the students that which books they needed for the examination no error where is the error ক'ত আছে error error to ক'ত আছে The principal asked the students that which books they needed for the examination. No error. ইতালৈকে অকল এটাই পল্লৱী আনসাৰ দিছে বাকি where is the error question forming word or আগত আমি that use কৰিব নোৱাৰো write this down in your notebook এটা star mark লিখি লোৱা star markৰ আগত লেখা that cannot be used before question words or আগত আপুনি that use কৰিব নোৱাৰে so এতে which or আগত আপুনি that use কৰিব নোৱাৰে asal sentence to hobo lage the principal asked the students which books they needed for the examination correct answer is part B identify the error she wanted to know whom is responsible for the delay in the project eto na jano sir theek hai sir now where is the error এটো তো জানিব লাগে মই বহুত বাৰ আপোনাৰ ক্লাছত পঢ়াইছো যে হু আৰু হুমৰ মাজত পাৰ্থক্যটো কি আছে আৰু তাতে আপোনাৰ এৰৰটো লুকাই আছে ভালকে পঢ়ি লোৱা সেন্টেন্সটো এৰৰটো ক'ত আছে এবাৰ মোক কৈ দিয়া she wanted to know এই কাণ্ডটো কোনে কৰিছে
সো কৰা অ্যাকশন যি মানুহে যিটো মানুহে আপোনাৰ অ্যাকশনটো কৰিব যোনজন মানুহে অ্যাকশনটো কৰিব হি কি কৰি আছে সাবজেক্ট হয় অবজেক্ট নহয় সাবজেক্ট হয় জনে কামটো কৰি দিয়ে আৰু অবজেক্ট হয় জনে অ্যাকশনটো ৰিসিভ কৰে সো যেটা আমি সাবজেক্টৰ কথা পাতো তেটা আপুনি হুম ইউজ কৰিব নোৱাৰে তেটা আপুনি হু ইউজ কৰিব লাগে হুম ইউজ কৰিব নোৱাৰি who use কৰিব লাগিব yes subject anjumane ekdam correct কৈছে for subject আমি who use কৰো for object আমি whom use কৰিম এতে responsible কোন হয় কোনে কামটো কৰিছে এই কাণ্ডটো কোনে কৰিছে সো জনে কৰিছে যিটো মানুহে কৰিছে কি হ'ব subject হ'ব কামটো কৰিছে actionটো perform কৰিছে সো therefore এতে whom আমি use কৰিব নোৱাৰো এতে কি use কৰিব লাগিব who use কৰিব লাগিব error code আছে part b okay লাষ্টত দেখি মই এডজেক্টিভৰ কোনগিটা প্যাটাৰ্ন আপুনি ইউজ কৰিব পাৰে এই গোটেইখিনি লিখি থৈছো প্ৰোনাউনৰ কাৰণে কোনটো আপোনাৰ প্যাটাৰ্ন থাকে এটোও লিখি দিছো সেন্টেন্স কেনে ধৰণে আপোনাৰ এডভাৰ্বৰ ফলো কৰে হেতু প্যাটাৰ্নও লিখি দিছো ঠিকে আছে সো উইথ দিস আচ্ছা লাষ্ট এন্ড ৰেপিড ট্ৰিগাৰ কোৱেশ্চন আপোনাক সুধিছো what do you want এতে what to কি হ'ব এডজেক্টিভ হ'ব এডভাৰ্ব হ'ব নে প্ৰোনাউন হ'ব কুইকলি আনসাৰ দিয়া First question, what do you want? Pronoun হয় না adjective হয় যেটো আপুনি কয় এটা আনসারটো লিখি দিম লাষ্টত চেক কৰিম আপোনাৰ আনসারটো কারেক্ট হৈছে নে হোৱা নাই কুইকলি what do you want? Adjective, adverb নে আপোনাৰ pronoun underline শব্দকিটা আপোনাক সুধি আছো মই ঠিক আছে what do you want কি হয় আৰজিনাই pronoun লিখিছে অঞ্জুমানে আচ্ছা পল্লৱীয়ে adjective লিখিলে pronoun লিখিছে অঞ্জুমানো ঠিক আছে এটা কি লিখো তিনিটা আনসার আহিছে বাকি 12টা স্টুডেন্টে চাই আছে আনসার যে অকল তিনিটা আহিছে বাকি কিটা আনসার দিয়া কি হ'ব লাগে আনসার ওকে where did she go কি হ'ব আনসার adjective adverb নে pronoun question number 2 oh sorry question number 3 question number 2 পিছত আহিম question number 3 where did she go এতে where to কি হয় adjective হয় pronoun হয় নে adverb হয় ঠিকে আছে how many books did you buy এতে how many কি হ'ব how many কি হ'ব adjective হ'ব pronoun হ'ব adverb হ'ব how many last 10 question ইয়াৰ পিছত আমি সেশনটো শেষ কৰি দিম how many to কি হ'ব adjective adverb নে pronoun again পল্লৱী অঞ্জুমান আৰু আৰজিনাই আনসাৰ দি আছে বাকি কোনো আনসার দিয়া নাই who is your mentor কি হ'ব pronoun adjective নে adverb who is your mentor which student scored highest which to কি হ'ব which student scored highest which to কি হ'ব whichৰ পিছত কি আহিছে whichৰ পিছত noun আহিছে সো এটোৰ তো আনসার বহুতে ইজি
when is the meeting when আমি generally কাৰ লগত use কৰো when আপোনাৰ use কৰা হয় when is the meeting when to কাৰ লগত use কৰা হয় when আপোনাৰ adverbৰ লগত use কৰা হয় whose is this এই বস্তুটো কাৰ হয় whose is this whoseৰ পিছত verb আহিছে that means we are talking about pronoun what time does the train leave whater পিছত কি আহিছে whater পিছত আপোনাৰ noun আহিছে so যেতিয়া whater পিছত noun আহে তেন্তে আমি কি দেখি পাই আছো আমি adjective দেখি পাই আছো so এটা সেশনৰ পিছত মই আপোনাক pdf টো দি দিম pdf ত questions আছে আপুনি নিজে আনসাৰ দিব আৰু আনসাৰটো চেক কৰিব পাৰে কেনে ধৰণে আপুনি কনফিউজন যদি ইটাও লাগি আছে কেনে ধৰণে আপুনি আনসাৰ দিব পাৰে এই বস্তুটো pdf ত আছে ঠিক আছে ইটালৈকে যদি আপুনি মহাৰথী ব্যাচটো জয়েন কৰা নাই তেন্তে মহাৰথী ব্যাচটো জয়েন কৰিব বিকজ pdf টো তাতে দিয়া হ'ব লগতে আমাৰ টেলিগ্ৰাম চেনেল যেটো অনলি কম্পিটিশনৰ টেলিগ্ৰাম চেনেল আছে টেলিগ্ৰাম চেনেলটো জয়েন কৰি ল'ব তাতেও আপুনি pdf টো পাই যাব জাস্ট 5 মিনিট ক্লাস টো শেষ হোৱাৰ 5 মিনিটৰ পিছতে আপোনাক pdf টো দি দিয়া হ'ব ঠিক আছে সো উইথ দিস উই উইল বি এন্ডিং টুডে সেশন এতে আমাৰ এডভাৰ্ব adjective আৰু pronoun related যিমান question আছিলে গোটেইখিনি আমি কভাৰ কৰি ললো I hope এটো সেশনৰ পিছত বা এটো আপুনি pdf টো যেটা পঢ়ি লব তাৰ পিছত question থাকিব নালাগে যদি আপোনাৰ question আছে তেন্তে এবাৰ মোক কমেন্ট বক্সত জনাই দিব যে এটো বস্তু মই বুজি পোৱা নাই তেন্তে মই আকৌ নেক্সট সেশনত আপোনাক বুজাই দিম নেক্সট সেশনত এটা নতুন টপিক লৈ আহি আছো নতুন ৰুল পঢ়িবলৈ গৈ আছো আৰু বহুত সোনকালে আমাৰ ইংলিশৰ গোটেই কোৰ্স ADRE কাৰণে সমাপ্ত হবলৈ গৈ আছে তাৰ পিছত আমি পঢ়িম নাৰেশন আৰু ৰিডিং কম্প্ৰিহেনশন সো ইটালৈকে যদি আপুনি লাইক কৰা নাই এবাৰ লাইক কৰি দিবা আৰু যদি সাবস্ক্ৰাইব কৰা নাই then you will miss the most important part for your ADRE exam ADRE examত আপুনি গমে পায় যে ৰিডিং কম্প্ৰিহেনশন holds the key important role কোনে প্লে কৰে ৰিডিং কম্প্ৰিহেনশন আৰু নেক্সট আমি ৰিডিং কম্প্ৰিহেনশন আনিবলৈ গৈ আছো so with this we will be ending today's session thank you everyone and we will meet next time bye